হেল্ল' বিয়চ ৱেলকাম টু মইটিউব চেনেল ৰেলী ইনফৰ্মেশ্যন ত' বন্ধুসকল আজি আপোনালোকৰ লগত কথা পাতিম যে সেইখন অসম চুক্তি অৰ্থাৎ ঐতিহাসিক পোন্ধৰ আগষ্ট ঊনৈছশ পঁচাশী চনৰ কথা যে অসম চুক্তি আমি সকলোৰে মুখে মুখে শুনি আছোঁ অসম চুক্তি আছাম একৰ্ড ত' এই অসম চুক্তিত কি আছে ট'টেলি অসমীয়া ভাষাত আপোনালোকৰ মাতৃভাষাত আমাৰ মাতৃভাষাত একদম বুজাই দিয়াৰ কাৰণে চেষ্টা কৰিম যে অসম চুক্তিখনত আচলতে কি আছে বা কি কি আছিলে অসম চুক্তিত উল্লেখ আছিলে কাৰ কাৰ মাজত অসম চুক্তিত স্বাক্ষৰিত হৈছিলে তাৰপিছত আমি বিশেষকৈ শুনি আছোঁ যে অসম চুক্তি মতে এন আৰ চি উন্নীতিকৰণ হৈ আছে সেইটো কথাখিনি ক'ত উল্লেখ আছে লগতে আৰু এটা কথা ইমানে হৈ আছে বৰ্তমান সময়ত সকলোৰে মুখে মুখে যে অসম চুক্তিৰ ছয় নং দফাখন ছয় নং দফাখন কাৰ্যকৰী কৰিব লাগে অৰ্থাৎ ছয় নং দফাখন কাৰ্যকৰী কৰাৰ কাৰণে অলৰেডি ভাৰত চৰকাৰে এখন কমিটিও বনাই দিলে তো সেই ছয় নং দফাত কি আছে গোটেইখিনি অসমীয়া ভাষাতে লিপিবদ্ধ কৰা আছিলে সেই আছে তো সেই অসমীয়া ভাষাত সহজ সৰলভাৱে আপোনালোকক দেখুৱাই দিম যে অসম চুক্তিত কি আছে আচলতে তো আপুনি যদি অসম চুক্তি জনাৰ কাৰণে ইচ্ছুক আগ্ৰহী তেনেহ'লে ভিডিঅ'টো লাষ্টলৈ চাই থাকিব আৰু যিমান পাৰে সকলোলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কাৰণ এটা একদম সহজ সৰল অসমীয়া ভাষাত অসম চুক্তিখন জনাই দিয়াৰ কাৰণে চেষ্টা কৰিম কাৰণ অসম চুক্তিখন আমি অসমবাসীয়ে নিশ্চয় জানিব লাগে যিহেতু আমাৰ বহুত কষ্টসাধ্যৰ ফলত অসম চুক্তিখন স্বাক্ষৰিত হৈছিলে তো অসম চুক্তিত কোনে স্বাক্ষৰ কৰিছিলে কেতিয়া পাছ কৰিছিলে বা আমাৰ স্বাক্ষৰিত হৈছিলে চুক্তিখন এই চুক্তিত কি কি কথা উল্লেখ আছে লগতে এই চুক্তিৰ কোনটো দফাত কি আছে গোটেইখিনি তত্ব জনাই দিয়াৰ কাৰণে চেষ্টা কৰিম হয়তো বিৰত দীঘলীয়া হ'ব তাৰ কাৰণে কিছুমান বস্তু থুলমূলকৈ বুজাই দিম বা কিছুমান অলপ স্কিপ কৰিম তো আপোনাৰ যদি বহুত আগ্ৰহী অসম চুক্তিত গোটেইখিনি বস্তু ট'টেল বস্তুখিনি মোৰ জনাৰ আগ্ৰহ আছিলে তেনেহ'লে মোৰ ডিছক্ৰিপশ্যনত মোৰ ছ'চিয়েল মিডিয়াৰ যিকোনো ৱেবছাইট পাব এতিয়া ধৰক ফেচবুক ইনষ্টাগ্ৰাম বা ইমেইলত মেছেজ কৰিব এই অসম চুক্তিখন অসমীয়া ভাষাত লিখা আছে যিখিনি মোৰ লগত সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিম তো ইয়াতে চাওক ভালকৈ লিখা আছে পোন্ধৰ আগষ্ট ঊনৈছশ পঁচাশী বিদেশী নিয়া ইয়াতে মই অসমীয়া ভাষাত লিখা আছে সেইখিনি অলপ পঢ়ি যাম অকল আপোনালোকে নিশ্চয় বুজিয়ে পাব অসমীয়া ভাষাত যে বিদেশী নাগৰিকৰ সমস্যা সম্পৰ্কত সদৌ অসম ছাত্ৰ সন্থা গণ সংগ্ৰাম পৰিষদ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত হোৱা চুক্তি তাৰ তাৰ মাজত হৈছিল অসম চুক্তিৰ বিষয়ে আমি নিশ্চয় বৰ্তমান প্ৰজন্মখিনি সিমান এটা নাজানো জনাৰ কাৰণে নিশ্চয় আগ্ৰহী হ'ব লাগে ইয়াতে তাৰ তাৰ মাজত সম্প চুক্তিটো স্বাক্ষৰিত হৈছিল যে সদৌ অসম ছাত্ৰ সন্থা গণ সংগ্ৰাম পৰিষদ অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত হোৱা চুক্তি পত্ৰ ইয়াতে সেইটোৱে ইংলিছত লিখা আছে জাষ্ট তো এইখিনি নহয় মই এতিয়া চাম ইয়াতে কি যে ইয়াতে কোন কোন স্বাক্ষৰিত কৰিছিল স্বাক্ষৰ ইয়াতে ভালকৈ বুজা নাযায় স্পষ্ট হোৱা নাই তাৰ কাৰণে চৰি ভালকৈ বুজা নাপাওঁ বুজি নাপাব মই জাষ্ট পঢ়ি দিম সেইখিনি চাব যে স্বাক্ষৰ ভিগু কুমাৰ ফুকন কেতিয়া পোন্ধৰ আগষ্ট পোচাক্ষী সাধাৰণ সম্পাদক সদৌ অসম ছাত্ৰ সন্তা স্বাক্ষৰ বিৰাজ শৰ্মা সহায়ক সদৌ অসম সংগ্ৰাম পৰিষদ সদৌ অসম বন সংগ্ৰাম পৰিষদ তাৰপিছত স্বাক্ষৰ ইফালে কৰিছে ইফালে স্বাক্ষৰ কৰিছে সেইটো চাব পাৰিছে যে ইয়াতে উল্লেখ কৰিছে ইয়াতে লিখা আছে তো এইখিনি চাব পাৰিছে যে পি পি ত্ৰিভেদী মুখ্য সচিব অসম চৰকাৰ উপস্থিত স্বাক্ষৰিত ৰাজীৱ গান্ধী ভাৰতৰ প্ৰধানমন্ত্ৰী তো ৰাজীৱ গান্ধী ডাঙৰীয়া প্ৰধানমন্ত্ৰী তেতিয়া উপস্থিত আছিলে যে ৰাজীৱ গান্ধীৰ উপস্থিতিত অসম চুক্তি স্বাক্ষৰিত হৈছিলে আমি অকল শুনিহে আছিলোঁ তো এইটোৱে অসম চুক্তি ইয়াতে লিপিবদ্ধ কৰিছে অসমীয়া ভাষাত ট্ৰেন্সলেট কৰা আছে ইয়াতে ভালকৈ ত' তাৰপিছত অসম চুক্তিত ক'ত কি কি আছে মানে ছয় নং দফা বুলি কোৱা হয় কিয় কোনটো নম্বৰত মানে ছয় নম্বৰত যিটো আছে সেইটো ছয় নং দফা ইয়াতে চাব পাৰিছে এইটো এক নম্বৰত এক নম্বৰত কিবা এটা দিছে দুই নম্বৰ তিনি নম্বৰ এনেকৈ ছয় নম্বৰত যিটো দিছে সেইটোৱে ছয় নং দফা তো সেই সময়ত অসমৰ মুখ্যমন্ত্ৰী আছিল হিতেশ্বৰ ডাঙৰীয়া আৰু ছাত্ৰ সন্থাৰ সভাপতি আছিল প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়া তেওঁলোকৰ উপস্থিতিত তেওঁলোকৰ স্বাক্ষৰিত এইখন অসম চুক্তি স্বাক্ষৰিত হৈছিল ত' প্ৰথমে কি আছে সেইটো ফাৰ্ষ্ট দেখাই দিওঁ এক নম্বৰ দফাত আছে শুদ্ধ ভোটাৰ তালিকা প্ৰস্তুতিৰ নিশ্চয়তা দিবলৈ নিৰ্বাচন আয়োগক অনুৰোধ কৰা হ'ব গম পালে কথাটো দ্বিতীয় নম্বৰত আছে নিৰ্বাচনী নিয়ম মতে সংগত হ'লে দাবী আৰু আপত্তি দাখিলৰ সময় ত্ৰিছ দিন বঢ়াই দিয়া হ'ব কেন্দ্ৰীয় পৰ্যবেক্ষক পঠাবলৈ নিৰ্বাচন আয়োগ অনুৰোধ কৰা হ'ব কেন্দ্ৰীয় পৰ্যবেক্ষক পঠাবলৈ নিৰ্বাচন আয়োগক অনুৰোধ কৰা হ'ব তাৰপিছত আহিল আৰু এখন পেজ যে অসমত তেল সদনাগৰ স্থাপন কৰা হ'ব ৰাজ্য চৰকাৰক কেন্দ্ৰীয় চৰকাৰে অশোক কাগজ কল মৰাপাট কল পুনৰ আৰম্ভ কৰিবলৈ ৰাজ্য চৰকাৰক পূৰ্ণ সাহাৰ্য দিয়া হ'ব অসমত আই আই টি স্থাপন কৰা হ'ব সেইটোৱে গম পালে ইয়াতে তাৰপিছত চাওক আৰু কি লিখা আছে ইয়াতে আছে সমাধানৰ স্মাৰক পত্ৰ এইটো সমাধানৰ স্মাৰক পত্ৰ উল্লেখ কৰিছে তেওঁলোকে কি সমাধান বিদেশী সমাধান নিশ্চয় যে অসমত বিদেশী ন্যায়াধিকৰণ নাগৰিকৰ সমস্যাৰ সমান্তৰ যে সন্তোষজনক সমাধান এটা বিচাৰি চৰকাৰৰ অৱৰত অতিশয় উদ্বিগ্ন হৈ আছিল সদৌ অসম ছাত্ৰ সন্তাৰো সদৌ অসম গণসংগ্ৰাম পৰিষদে এনে এটা সমাধানৰ বাবে ব্যগ্ৰতা প্ৰকাশ কৰিছিলে স্বৰ্গীয় প্ৰধানমন্ত্ৰী শ্ৰীমতী ইন্দিৰা গান্ধীক ঊনৈছশ পঁচাশীৰ দুই ফেব্ৰুৱাৰীত দিয়া স্মাৰক পত্ৰৰ যোগেদি এইটো অসম ছাত্ৰ সন্থাৰ কথা কৈছে সদৌ অসম ছাত্ৰ সন্থাই অসমত হৈ থকা বিদেশী নাগৰিকৰ প্ৰৱজনৰ বিষয়ে গভীৰ সংশয় কৰি ই ৰাজ্যখনৰ ৰাজনৈতিক সামাজিক সাংস্কৃতিক আৰু অৰ্থনৈতিক জীৱনত কুপ্ৰভাৱ পাব বুলি ভয় প্ৰকাশ কৰিছিলে তো এইখিনি বিশেষ আৰু পৰি নাযাওঁ বিদেশীৰ সমস্যা এইটোৱে ফাৰ্ষ্ট দেখুৱাই দিওঁ যে বিদেশীৰ সমস্যা ইয়াতে কি আছিলে যে বিদেশীৰ সমস্যা ইয়াতে উল্লেখ কৰিছে এইটো দফা বুলি ক'ব পাৰোঁ এইটো পাঁচ নং দফাৰ পাঁচ নং দফাৰ এইটো কি বিদেশী সমস্যাৰ কথা ইয়াতে উল্লেখ আছে পাঁচ নং দফাত যে বিদেশীসকলৰ চিন্তাকৰণ আৰু নাম বাতিলৰ বাবে বৃত্তিৰ তাৰিখ আৰু চন বিদেশীসকলৰ চিনাক্তকৰণ আৰু নাম বাতিলৰ বাবে বৃত্তিৰ তাৰিখ আৰু চন কি এক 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 ঊনৈছশ ছয়ষষ্ঠি অৰ্থাৎ এক জানুৱাৰী ঊনৈছশ ছয়ষষ্ঠি চন বিদেশী চিনাক্তকৰণ আৰু বাতিলৰ বাবে বৃত্তিবৰ্ষ তাৰপিছত আহিল ঊনৈছশ সাতষষ্ঠি চনৰ যে ঊনৈছশ সাতষষ্ঠীৰ নিৰ্বাচনত ব্যৱহৃত ভোটাৰ তালিকাত থকা থকা নামকে ধৰি যে ঊনৈছশ সাতষষ্ঠি চনৰ নিৰ্বাচনত ব্যৱহৃত ভোটাৰ তালিকাত থকা নামকে ধৰি এক এক ঊনৈছশ ছয়ষষ্ঠিৰ আগতে অসমলৈ অহা লোকৰ নাম নিয়মিতকৰণ কৰা হ'ব পাৰে নিয়মিত কৰা হ'ব ঊনৈছশ ছয়ষষ্ঠীৰ এক জানুৱাৰী তাৰপিছত উল্লেখ কৰিছে ইয়াতে যে এক ঊনৈছশ ছয়ষষ্ঠিৰ পৰা ঊনৈছশ একসত্তৰৰ চৌব্বিছ মাৰ্চলৈকে অসমলৈ অহা বিদেশীসকলক ঊনৈছশ ছিয়াশীৰ ছৰি ঊনৈছশ ছয়চল্লিছৰ বিদেশী আইন আৰু ঊনৈছশ ছয়ষষ্ঠিৰ বিদেশী আদেশের ব্যবস্থা অনুসরণ চিনাক্ত করা হব এইটে হল আমার চুক্তিক যেহেতু আমি কৈ আছো যে অসম চুক্তিক উলংঘা করা মতে এনআরসির কাম হয়ে আছে ইয়াতে উল্লেখ করেছে এক এক উনৈশ ছয়ষষ্ঠিরপরা উনৈশ অসমলৈ চব্বিশ মার্চলক উনৈশ ছয়চল্লিশ বিদেশী আইন আর উনৈশ ছয়ষষ্ঠির বিদেশী আদেশর ব্যবস্থা অনুসরণ চিনাক্ত করা হব এইটোৱে অসম চুক্তিক স্পষ্টকৈ উল্লেখ কৰা আছে যিটো আমি কওঁ যে অসম চুক্তি মতে ঊনৈছশ এসত্তৰৰ চৌব্বিছ মাৰ্চলৈকে যিসকল মানুহ অসমত প্ৰৱেশ কৰিছে বা অসমত আছে তাৰ আগত ডকুমেণ্ট আছে তেওঁলোকক ভাৰতীয় বুলি স্বীকৃতি দিয়া হ'ব বা গ্ৰহণ কৰা হ'ব এইটোৱেই আছিল অসম চুক্তিত তো এতিয়া আপোনালোকক দেখুৱাই দিওঁ অসম চুক্তিৰ ছয় নং দফা অসম চুক্তিৰ ছয় নং দফা যিটো আমি সদৰে দাবী উত্থাপন কৰি আছোঁ আমি সদৰে কৈ আছোঁ যে অসম চুক্তিৰ ছয় নং দফাখন কাৰ্যকৰীকৰণ কৰিব লাগে অলৰেডি ভাৰত চৰকাৰে সেইটো লৈ কমিটিও কৰি দিলে ছয় নং দফা কাৰ্যকৰী কৰিবলৈ ইয়াতে চাওক নিশ্চয় ভালকৈ চাব পৰা নাই স্পষ্ট হোৱা নাই মই আৰু জুম কৰিছোঁ তাৰ কাৰণে আৰু স্পষ্ট হোৱা নাই ইয়াতে চাব পাৰিছে ৰক্ষা কবচ আৰু অৰ্থনৈতিক বিকাশ ছয় নং দফাত উল্লেখ কৰা আছে যে ৰক্ষা কবচ আৰু অৰ্থনৈতিক বিকাশ মন কৰিব ইয়াতে লিখা আছে অসমীয়া মানুহৰ সাংস্কৃতিক সামাজিক আৰু বাৰ্ষিক পৰিচয় আৰু ঐতিহাসিক ৰক্ষা সংৰক্ষণ আৰু বিকাশৰ বাবে যথোচিত সাংবিধানিক আইনগত আৰু প্ৰশা আৰু প্ৰশাসনীয় ৰক্ষা কবচ দিয়া হ'ব ৰক্ষা কবচ দিয়া হ'ব আইনগত আৰু প্ৰশাসনীয় ৰক্ষা কবচ দিয়া হ'ব সেই ৰক্ষা কবচ দিয়া হ'ব বুলিয়ে ইয়াতে লিপিবদ্ধ আছে কিন্তু আজিলৈ কাৰ্যকাৰী হোৱা নাই বুলি সদৰে কিছুমান দল সংগঠন সেইটো কাৰ্যকৰী হোৱাৰ কাৰণে অসম চুক্তিখন কাৰ্যকৰী ছয় নং দফা কাৰ্যকৰী কৰাৰ কাৰণে সদৰে দাবী উত্থাপন কৰি আছে ত' সেইটোও কাৰ্যকৰণ কাৰ্যকৰীকৰণ কৰিব বুলি চৰকাৰে আশ্বাস দিছে অতি সোনকালে হয়তো যি কমিটি বনাই দিছে সেই কমিটিখনে কিবা এটা প্ৰতিবেদন দিব তে ইয়াতে চাব পাৰিছে ৰক্ষা কবচ আৰু অৰ্থনৈতিক বিকাশ এইখিনি কথা উল্লেখ আছে ছয় নং দফাত অসমীয়া মানুহৰ সাংস্কৃতিক সামাজিক আৰু বাৰ্ষিক পৰিচয় প্ৰতিষ্ঠ ৰক্ষা সংৰক্ষণ আৰু বিকাশৰ বাবে যথ চিত সাংবিধানিক আইনগত আৰু প্ৰশাসনীয় ৰক্ষা কবচ দিয়া হ'ব তাৰপিছত আৰু চাওঁ অসম চুক্তিৰ লাষ্টৰখিনি দেখুৱাই দিছোঁ লাষ্টত আছে ইয়াতে কিবা কিবি আছে সেইখিনি আৰু বিশেষ ভিডিঅ'টো আগবঢ়াই নলওঁ কাৰণ মেইন কথাখিনি যিখিনি জনাৰ দৰকাৰ বেছিভাগ সেইখিনি নিশ্চয় ঘমে পালে কথাখিনি জন্ম আৰু মৃতৰ পঞ্জীয়ন যথাযথভাৱে তৈয়াৰ কৰাৰ নিশ্চয়তা দিয়া হয় আৰু বহুত কিবা কিবি আছিলে বহুত কেইটামান দফা মই এৰিলোঁ তো আপোনালোকে যদি ইচ্ছুক জনাৰ আগ্ৰহী তেনেহ'লে মোক কমেণ্ট কৰিব বা মই ডিছক্ৰিপশ্যনত লিংক পাব যিকোনো এটা লিংকত গৈ মোক মেছেজ কৰিব মই এই গোটেইখিনি আপোনালোকক পঠাই দিয়াৰ কাৰণে চেষ্টা কৰিম স্বাভাৱিক অৱস্থা ঘূৰাই আনা আৰু কিবা কিবি বহুত কিবাকিবি লিখিছে তো সেইখিনি আৰু পঢ়াই বা আপোনালোকক দেখুৱাই নিদি দিলোঁ যদি জনৰ আগ্ৰহী নিশ্চয় কমেণ্ট কৰিব বা মই জনাই দিয়াৰ কাৰণে তেতিয়া চেষ্টা কৰিম তো আৰু যদি ভিডিঅ'টো চাই ভাল পালে বৰ্তমান প্ৰজন্মক যদি অসম চুক্তিখনৰ বিষয়ে জনাৰ ইচ্ছুক তো সকলো লৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব এতিয়া অনুৰোধ থাকিল যে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক যে ছয় নং দফাত আমাৰ কি কথা উল্লেখ আছিলে আৰু এসত্তৰো লৈ অসম চুক্তিত কি উল্লেখ আছিলে কাৰ কাৰ মাজত অসম চুক্তিখন স্বাক্ষৰিত হৈছিলে গোটেইখিনি কথা জানিব পাৰিব আৰু ইয়াতে নিশ্চয় গম পালে কাৰ কাৰ মাজত ইয়াতে চাওক প্ৰফুল্ল কুমাৰ মহন্ত সভাপতি সদৌ অসম ছাত্ৰ সন্থা তাৰপিছত আৰু স্বাক্ষৰিত কৰিছিল আৰ ডি প্ৰধান গৃহ সচিব ভাৰত চৰকাৰ তো ভিডিঅ'টো ইমানেই যিমান পাৰে শ্বেয়াৰ কৰি দিব ধন্যবাদ